নমস্কাৰ, ডিজিটেল শান্ত পৈণৰ চেনেলটো এটা নতুন ভিডিঅ'ত আপোনালোকক বহুত বহুত স্বাগতম। যিহেতু আপোনালোকে গম পায় যে মই যোৱাবাৰ HSLC এক্সামৰ দিয়াৰ পিছত যিখিনি লোক ল'ৰা ছোৱালীয়ে মানে লেপটপ পাইছিল, সেইসকলৰ কাৰণে মই কিছুমান ভিডিঅ' বনাইছিলোঁ যে লেপটপ কেতিয়া দিয়া হ'ব, লেপটপ কোন তাৰিখে দিয়া হ'ব, লেপটপ ক'ত কেতিয়া দিয়া হ'ব, এনেকুৱা ধৰণৰ সকলো মই তথ্য লৈ কিছুমান ভিডিঅ' বনাইছিলোঁ। মোৰ কমচে কম 6-7টামান ভিডিঅ' আছে চেনেলত তাৰ ওপৰত। গতিকে এইবাৰো বহুতে মোক ইনষ্টাগ্ৰামত সুধিছে আৰু মোক বহুতে ফেচবুকতো সুধিছে, ফেচবুকৰ পেজটোত, যে এইবাৰ লেপটপ কেতিয়া দিয়া হ'ব। গতিকে মই আজি ভিডিঅ'টো তেওঁলোকৰ কাৰণে বনাইছোঁ যিসকলে এইবাৰ মানে 2019ত HSLC এক্সাম পাছ কৰিলে আৰু তেওঁলোকে যিসকলে 75% ওপৰত পাইছে বা 75% পাইছে তেওঁলোকক লেপটপ কেতিয়া দিয়া হ'ব আজি ভিডিঅ'টোত ক'ম। আৰু মানে ভিডিঅ'টো মই আপোনালোকে ডাইৰেক্ট তাৰিখটো কৈ নিদিওঁ যে কেতিয়া দিয়া হ'ব, কিন্তু আপোনালোকক মই এটা সম্ভাৱনা দিম যে ইমানটো তাৰিখৰ ভিতৰত দিব লেপটপটো। গতিকে আজিৰ ভিডিঅ'ত মই আপোনালোকক তাৰ ওপৰতে ক'ম। আৰু প্ৰথম ভিডিঅ'টো আৰম্ভ কৰি লওঁ। এতিয়া যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। প্ৰত্যেকটো কথা মই আপোনাক দি থাকিম যে কেতিয়া লেপটপ দিয়া হ'ব, কেতিয়া কোন তাৰিখে ক'ত ক'ত দিয়া হ'ব, কেতিয়া ইয়াৰ অনলাইন ফৰ্ম আহিব, এনেকুৱা সকলো ধৰণৰ তথ্য যদি আপোনাৰ পাই থাকিবলৈ ইচ্ছা আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে তাৰ কিনাৰত থকা বেল আইকনটো প্ৰেছ কৰি লওক। এতিয়া প্ৰথম কথাটো হৈছে, যোৱাবাৰ লেপটপৰ অনলাইন ফৰ্ম ফিল আপ হৈছিল ছেপ্টেম্বৰমানৰ পৰা ষ্টাৰ্টিং হৈছিল লেপটপৰ অনলাইন ফৰ্ম ফিল আপ। তাৰপিছত ইয়াৰ যোনটো ডিষ্ট্ৰিবিউচন হৈছিল মানে লেপটপৰ, তাৰ সেইটো হৈছিল 2019 ষ্টাৰ্টিঙৰ পৰা ডিষ্ট্ৰিবিউচন হৈছিল জানুৱাৰী এণ্ডিং নে ফেব্ৰুৱাৰী ষ্টাৰ্টিঙৰ পৰা তেনেকুৱা পৰা ইয়াৰ যোনটো ডিষ্ট্ৰিবিউচন আৰম্ভ হৈছিল। গতিকে এইবাৰো তেনেকুৱা ইচ্ছা আশা আছে। আৰু আপোনালোকে যদি এইবাৰ 75%ৰ ওপৰত পাইছে তেতিয়াহ'লে আপোনালোকে প্ৰথমে ইয়াৰ আগৰবাৰ যেনেকৈ অনলাইন ফৰ্ম ফিল আপ হৈছিল তেনেকৈ এইবাৰ অনলাইন ফৰ্ম ফিল আপ হ'ব। আৰু আপোনালোকক তাৰ কাৰণে মই এটা ৱেবছাইট দি দিছোঁ তলত, arbas.com। এই ৱেবছাইটটোত আপোনালোকে চেক কৰি থাকিব। এতিয়া নহয়, আপোনালোকে আগষ্ট ছেপ্টেম্বৰ নিশ্চয় আপোনালোকে এইটো ৰেগুলাৰ চেক কৰিব, কাৰণ তেতিয়াৰ পৰা ইয়াত যোনটো অনলাইন ফৰ্ম ফিল আপৰ যোনখিনি আহিব সেইখিনি সম্পূৰ্ণৰূপে ইয়াত আপডেটেড হৈ যাব। আৰু আপোনালোকক মই এই চেনেলটোত মোৰ চেনেলৰ জৰিয়তে আপোনালোকক মই কৈ থাকিম যে কেতিয়া লেপটপ দিয়া হ'ব, কোন তাৰিখৰ পৰা অনলাইন ফৰ্ম ফিল আপ হ'ব। আৰু আপোনালোকে যদি আপ টু ডেট হৈ থাকিবলৈ বিচাৰে তেতিয়াহ'লে ফেচবুক পেজটো মোৰ লাইক কৰি ল'ব। ফেচবুক পেজটোৰ নাম হৈছে ডিজিটেল আছাম 2.0 আৰু ইয়াৰ লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব। গতিকে আপোনালোকে যদি 75% পাইছে বা 75% ওপৰত পাইছে তেতিয়াহ'লে আপোনালোকে লেপটপটো নিশ্চয় পাবই। আৰু কেতিয়া দিয়া হ'ব, কোন তাৰিখে দিয়া হ'ব, এনেকুৱা ধৰণৰ সকলোখিনি তথ্য আপোনালোকে পাই থাকিব। গতিকে যোৱাবাৰ দিয়া হৈছে ছেপ্টেম্বৰমানৰ পৰা ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈছিল, গতিকে এইবাৰো তেনেকুৱা পৰা ষ্টাৰ্টিং হ'ব। প্ৰথমে আপোনালোকৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব, তাৰপিছত আপোনালোকক লেপটপ ডিষ্ট্ৰিবিউচন কৰা হ'ব। গতিকে বেলেগ একো নাই ভিডিঅ'টো ক'বলৈ, কাৰণ বহুতে সুধি আছিল কাৰণে মই আজি ভিডিঅ'টো বনাবলগীয়া হ'ল। আৰু আপোনালোকে যদি 75%ৰ তলত পাইছে তেতিয়াহ'লে আপোনালোকে কোনো ধৰণৰ লেপটপ নাপায়। আৰু বহুতে এটা কথা সোধে যে লেপটপৰ বদলি পইচা ল'ব পাৰি নে নোৱাৰি, এইটোৰ ওপৰত মই বিশেষকৈ নাজানো। যদি আপোনালোকে যেতিয়া লেপটপৰ ডিষ্ট্ৰিবিউচন ষ্টাৰ্ট হ'ব মানে যেতিয়া ফৰ্ম ফিল আপ হ'ব অনলাইন, তেতিয়া আপোনালোকে আপোনাৰ স্কুলৰ প্ৰিন্সিপালৰ লগত আপুনি এইটো যোগাযোগ কৰি ল'ব যে মই লেপটপৰ বদলি পইচা ল'ব পাৰিম নে নোৱাৰিম। গতিকে কিছুমানে কি কৰে, সময়ত গৈ কৰেগৈ, সময়ত আপোনালোকক দিবলৈ অকণমান দিগদাৰ হয় তেনেকুৱা। গতিকে আপুনি যদি আগতে কৰি থয় যেতিয়া ফৰ্ম ফিল আপ ষ্টাৰ্ট হয় তেতিয়া যদি আপোনালোকে এইটো বিষয়ে সঠিকভাৱে জানি লয় যে ইয়াৰ বিপৰীতে পইচা পাম নে নাপাম, তেনেকুৱা আপোনাৰ পিছলৈ সুবিধা হ'ব পাৰে। গতিকে ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'ত লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপ টু ডেট হৈ থাকিব যদি বিচাৰিছে লেপটপৰ ওপৰত তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মোক যদি ইনষ্টাগ্ৰামত আপোনালোকে ফ'লো কৰা নাই, ইনষ্টাগ্ৰামত ফ'লো কৰিব পাৰে, তাতে মই ইনষ্টাগ্ৰামতো বহুত এক্টিভ হৈ থাকোঁ। গতিকে আপোনালোকে ইনষ্টাগ্ৰামতো মোক DM কৰিব পাৰে যদি আপোনালোকে কিবা সুধিব বিচাৰে। আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। লগ পাম নতুন ভিডিঅ' এটা লৈ। ধন্যবাদ।